Hello friends, today I have taken some important sentences for learners. মই আজি লাৰ্নাৰ সকলৰ কাৰণে যিসকলে শিকিব বিচাৰে তেনেকুৱা ছাত্ৰ ছাত্ৰীৰ কাৰণে কেইটামান একেবাৰে গুৰুত্বপূৰ্ণ সেন্টেন্স লৈ আলোচনা কৰিম। সেন্টেন্সখিনি সম্পূৰ্ণ ইউনিভাৰ্সেল ট্ৰুথ যেখিনি আমি সদায় সচৰাচৰ আলোচনা কৰিয়েই থাকোঁ ইজনে সিজনৰ লগত ক্লাছত বন্ধুবৰ্গৰ লগত কৈয়ে থাকোঁ বা শিকিবলগীয়া বা জানিবলগীয়া কিছুমান ইম্পৰ্টেণ্ট সেন্টেন্স মই আজি ডিছকাছ কৰিম। তো আলোচনাৰ আৰম্ভত মই প্ৰথমতে কেইটামান বাক্য মই লিখিম যেনেকৈ আমি সকলোৱে জানো দি Earth is round. আমি এইটো সকলোৱে জানো দি আৰ্থ ইজ ৰাউণ্ড। ইয়াত এটা কথা আছে, আমি এই THE শব্দটোক আমি দা বুলি কওঁ। দা একেবাৰে শ্বৰ্টত দা, যেনেকৈ ইন দ্য ৱৰ্ল্ড দা কোৱাৰ লগে লগে এইটোক আমি যেতিয়া আৰ্থ লিখোঁ তেতিয়া আমি কওঁ দি এইটো কাৰণে কোৱা হয় যদি এই দি শব্দ দি কোৱাৰ পিছত THE এই আৰ্টিকলটো থকাৰ পিছত যেতিয়া এটা নাউন আহিব বা প্ৰনাউন আহিব আৰু সেইটোৰ আৰম্ভৰ প্ৰথম আখৰটো যদি ভাৱেল হয় তেতিয়াহ'লে তাক আমি সেই শব্দটোক আমি দি হিচাপেহে ক'ব লাগে। দি আৰ্থ ইজ ৰাউণ্ড। এনেকৈ পৃথিৱীখন ঘূৰণীয়া, আমি ইউনিভাৰ্সেল ট্ৰুথ কেইটামান আলোচনা কৰোঁ। পৃথিৱীখন ঘূৰণীয়া আমি ক'ব যাওঁতে দি আৰ্থ ইজ ৰাউণ্ড। দি আৰ্থ মুভছ around the sun. Yet the sun, around the sun. Earth moves around the sun. পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে। তাৰপিছত the earth moves around the sun. পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে। the earth is round আলোচনাৰ বিষয়টোৱে হ'ল ইউনিভাৰ্সেল ট্ৰুথ, চিৰন্তন সত্য কিছুমান কথা কম। এতিয়া আৰু এটা বাক্য আছে, দেয়াৰ আৰ 8 planets in our solar system. There are 8 planets in our solar system. আগতে আমি পাইছিলোঁ সৌৰজগতৰ আমাৰ সৌৰজগত 9টা গ্ৰহ আছিল, কিন্তু এতিয়া এটা প্লুটো যিটো গ্ৰহ সেইটো গ্ৰহৰ এতিয়াও কোনো খোজ খবৰ পোৱা নাই কাৰণে সেই গ্ৰহটোক এতিয়া গ্ৰহ হিচাপে ধৰা নাই। এতিয়া 8টা গ্ৰহকে গ্ৰহ হিচাপে ধৰিছে, সূৰ্যৰ চাৰিওফালে থকা 8টা গ্ৰহ। There are 8 planets in our solar system. আমাৰ সৌৰজগতৰ সোলাৰ চিষ্টেমত 8টা গ্ৰহ আছে, তাৰে আমি পৃথিৱীৰ বাসিন্দা। এনেকৈ এইটো আমি জানো মেন ইজ মৰ্টেল, চবেই জানে মেন ইজ মৰ্টেল। অইল ইজ ব্লেক, চিৰন্তন সত্য কথা এইবিলাক। ট্ৰিজ আৰ গ্ৰীণ, গছবোৰ সেউজীয়া। ট্ৰিজ আৰ গ্ৰীণ, গছবোৰ সেউজীয়া। এনেকুৱা ধৰণৰ এনেকৈ আৰু আছে আইচ ইজ ফ্লটছ, আইচ ইজ ফ্লট বা ইজ নালাগে, আইচ ফ্লটছ অন ৱাটাৰ। আইচ FLOATS, ফ্লটছ অন ৱাটাৰ। বৰফ পানীত উপঙে, বৰফ পানীত উপঙি থাকে, ডুবি নাযায়, সেইটো আইচ ফ্লটছ অন ৱাটাৰ। বাৰ্ডছ ফ্লাই ইন দ্য স্কাই, আকৌ দ্য স্কাই ইজ ব্লু, আকাশ নীলা, আকাশখন নীলা, দ্য স্কাই ইজ ব্লু। বাৰ্ডছ ফ্লাই ইন দ্য স্কাই, চৰাইবোৰ বা চৰাই আকাশত উৰে। এইটো একচুৱেলি এনেকৈ নহয়, বাৰ্ড ফ্লাইজ ইন দ্য স্কাই হ'ব লাগিছিল, কিন্তু ইয়াত যেতিয়া বহু বচন হৈ গ'ল ইয়াৰ পৰা এছটো নাইকিয়া হৈ গ'ল চিষ্টেম। এইটো ইয়াত এটা জানিবলগীয়া কথা আছে, যদি ইয়াত বাৰ্ড হয় তেতিয়াহ'লে ফ্লাইটো ফ্লাইজ হৈ যাব, বাৰ্ড থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'ব। এতিয়া
থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ হৈ আছে, গতিকে বাৰ্বৰ লগত এছ বা আই এছ যোগ নহয়। এতিয়া এই চিৰন্তন সত্য কথাবিলাক আমি জানিব লাগে যে মেন ইজ মৰ্টেল, কুল ইজ ব্লেক, মিল্ক ইজ হোৱাইট, চবেই জানে মিল্ক ইজ হোৱাইট। মিল্ক ইজ হোৱাইট, গাখীৰ বগা আমি জানো। কাউ ইটছ গ্ৰাছ, গৰুৱে ঘাঁহ খায়, বা কাউ লিভছ অন গ্ৰাছ, গৰুৱে ঘাঁহ খাই জীয়াই থাকে। কাউ লিভছ অন গ্ৰাছ, গৰু ঘাঁহৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে বা ঘাঁহকে খাই জীয়াই থাকে। কাউ ইটছ গ্ৰাছ বুলি লিখিলেও হ'ব, গৰু ঘাঁহ খায়। কাউ লিভছ অন গ্ৰাছ, গৰুৱে ঘাঁহ খাই জীয়াই থাকে। মাছ পানীত থাকে, একেবাৰে ইজি, মানে আমি জানিবৰ কাৰণেহে দিছোঁ। ফিছ lives in water. Fish lives in water. মাছটোক সিংগুলাৰ নাম্বাৰত লিখিলোঁ, সেইকাৰণে ইয়াত লিভছ হৈছে, এই চৰাইৰ নিচিনা। তাৰপিছত জুয়ে পুৰে, FIRE, ফায়াৰ বাৰ্নছ, BURNS, বাৰ্নছ, জুয়ে পুৰে। তাৰপিছত আইচ ইজ কোল্ড, বৰফ ঠাণ্ডা, এটা সবেই জানে বরফ ঠান্ডা। রিভার ফ্লোস, রিভার ফ্লোস নদী বা নৈ বৈ যায়, নদী বৈ যায়, সেইটো রিভার ফ্লোস। এয়ার ব্লোজ, এনেকুৱা কিছুমান কথা। এটা কথা আছে ক্রো ইজ, দ্য ক্রো ইজ ব্ল্যাক, ক্রো ইজ ব্ল্যাক, কাউৰী কলা, কাউৰী সদায় কলা, কাউৰীৰ কালাৰ কলা। এনেকুৱা কেইটামান বাক্য মই তোমালোকক জানিবৰ কাৰণে দিছোঁ। তোমালোকে মই আকৌ লাগে এবাৰ পঢ়ি দিছোঁ। ইউনিভাৰ্চেল ট্ৰুথ সেন্টেন্স, দি আৰ্থ ইজ ৰাউণ্ড, পৃথিৱীখন ঘূৰণীয়া। দি আৰ্থ মুভছ ৰাউণ্ড দ্য ছান, পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে। দেয়াৰ আৰ 8 প্লেনেটছ ইন আৱাৰ সোলাৰ চিষ্টেম, আমাৰ সৌৰজগতত 8টা গ্ৰহ আছে। মেন ইজ মৰ্টেল, মানুহ মৰণশীল। কইল ইজ ব্লেক, কয়লা ক'লা। ট্ৰিজ আৰ গ্ৰীণ, গছবোৰ সেউজীয়া। আইচ ফ্লাউটছ অন ৱাটাৰ, বৰফ পানীত উপঙে। বাৰ্ডছ ফ্লাই ইন দ্য স্কাই, চৰাইবোৰ আকাশত উৰে, চৰাই আকাশত উৰে মোটামুটি। দ্য স্কাই ইজ ব্লু, আকাশখন নীলা। মিল্ক ইজ হোৱাইট, গাখীৰ বগা। কাউ ইটছ গ্ৰাছ, গৰুৱে ঘাঁহ খায়। ফিছ লিভছ ইন ৱাটাৰ, মাছ পানীত থাকে বা কৰে। ফায়াৰ বাৰ্নছ, জুয়ে পুৰে। আইচ ইজ কোল্ড, বৰফ ঠাণ্ডা। ৰিভাৰ ফ্লোজ, নদী বৈ যায়। দ্য ক্ৰো ইজ ব্লেক, কাউৰী ক'লা। এটা ইম্পৰ্টেণ্ট সেন্টেন্স লিখিব থাকিল, দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। বেলি পূবফালে উদয় হয়, সূৰ্য পূবফালে উদয় হয়। এই বাক্যটো আমি সবেই জানো আৰু আমি জানিব লাগে। দ্য ছান থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ৰাইজেছ ইন দ্য ইষ্ট, এইটো টেন্সৰ পৰীক্ষাত কেতিয়াবা আহে, আমি জানিব লাগে। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। গতিকে তোমালোকে এই বাক্যখিনি অলপ মনোযোগ দি যদি শিকা, কমচে কম মাজে সময়ে কাৰোবাৰ লগত, ইজনে আনজনৰ লগত, বা কেতিয়াবা ট্ৰান্সলেশ্যন কৰোঁতে বা জানিবলগীয়া কিছুমান কথা মানে আৰু আলোচনা কৰোঁতে কোৱাত প্ৰয়োজন হ'ব। চ' আই থিংক you understand this sentence well. Thank you for watching.